এইটো আমাৰ এইবছৰ মানে আমি ভাবিছোঁ মানে আই পি এল লৈ আজি যেনেকৈ গুৱাহাটীৰ খেল আছে আজি, তেতিয়া মানে ভাবি আছোঁ মানে আই পি এল লৈ এটা থিম কৰি ক্ৰিকেটৰ ওপৰত মানে জড়িত মানে ভাবিছোঁ আমি। তো আই পি এল লৈ আমি সব কৰিছোঁ মানে পেণ্ডেলটো আমি আই পি এল লৈ কৰিছোঁ এটা থিম বুলি। তো সব প্লেয়াৰ তাৰপিছত বেট বল তাৰপিছত গ্লাভছ গ্লাভ কীপেড এইবোৰ দি আমি পেণ্ডেলটো ডেক'ৰেশ্যন কৰিছোঁ আৰু লাইটিং এইবোৰ কৰিছোঁ আমি। না না আমাৰ সব লোকেল, আমাৰ সব লোকেল কাৰিকৰ হয় ইয়াত, আমাৰ সব ডিব্ৰুগড়ৰ মানুহ হয় কাৰিকৰ, লাইটিং আৰু পেণ্ডেল ডেক'ৰেশ্যন সব আমাৰ ডিব্ৰুগড়ৰ হয়। কিহেৰে বনোৱা হৈছে সেইবিলাক? এইবোৰ আমাৰ থাৰ্মকল এইবোৰ দি তাৰপিছত অৰিজিনেল বেটো লগালোঁ আমি, লোকে অৰিজিনেল বল এইবোৰ লগালোঁ, থাৰ্মকল দি বেট লগালোঁ। দুৰ্গা পূজা কমিটি হয় আমাৰ ডিব্ৰুগড়ৰ ফাফিট, ইয়াৰ 1957 স্থাপিত হৈছে আমাৰ, এইটো 65 ইয়াৰ্ছ ৰানিং চলি আছে। আমি এইটোৰ ওপৰত থিম লৈ আছোঁ যেতিয়া আমাৰ আই পি এল যিটো ক্ৰিকেটৰ ওপৰত, ক্ৰিকেটৰ ওপৰত থিম মানে ইন দ্য চেন্স ক'ব গ'লে আজি জগতে ক্ৰিকেট ইজ বহুত গুৰুত্বপূৰ্ণ ইম্পৰ্টেঞ্চ হৈ গৈছে এতিয়া। কেনেকৈ আজি ক্ৰিকেট আমাৰ ওপৰৰ প্ৰজন্মৰ কাৰণে, আমাৰ নিউ জেনেৰেশ্যনৰ কাৰণে, যিটো আমাৰ ভাল ভাল প্লেয়াৰকেইটা ওলাই আছে, প্লেয়াৰ ওলাই কমকৈ চবৰ জগতৰ পৰা প্লেয়াৰ আহি খেলে আমাৰ আই পি এলত, ইভেন কি ইমান নতুনকৈ আমাৰ প্ৰজন্ম যিটো আমাৰ নতুন নতুন প্লেয়াৰ ইণ্ডিয়া টীমৰ পৰা ছিলেক্ট হৈ আছে ভাৰতৰ কাৰণে, যিটো আমাৰ ভাৰতৰ আজি ইণ্ডিয়া চাউথ আফ্ৰিকাৰ খেল হৈ আছে গুৱাহাটীলৈ, আমি আশা কৰোঁ যাতে আমাৰ ভাৰত জয়ী হওক আজি খেলতে। আজি সপ্তমী, আমি মাৰ প্ৰথম পূজন হৈ আছে, আৰু এইটো আমি আশা কৰোঁ যাতে ভাৰতৰ ভাষাৰ ওপৰত আৰু চবৰ আশীৰ্বাদ থাকে, আৰু আমাৰ যাতে চবে দৰ্শক আহি কেনে আমাক থিমটোৰ ওপৰত বেছ কৰি কেনে পেণ্ডেলটো চায়, যাতে আমাৰ ভাল এটা ৰায় দিয়ে, ভাল অপিনিয়ন দিয়ে, যাতে ভাল উদ্দেশ্য কেনেকুৱা লাগিল কেনেকুৱা জনায় আমাক, সেইটোৱে আমি আশা কৰোঁ যাতে আমাৰ দৰ্শকৰ পৰা আমাক আৰু ভিৰ হওক, আৰু দৰ্শক আহক, আৰু চাই থাকক, আমি সেইটোৱে আশা কৰোঁ বুলি। এইটো আমাৰ এইবছৰ মানে আমি ভাবিছোঁ মানে আই পি এল লৈ আজি যেনেকৈ গুৱাহাটীৰ খেল আছে আজি, তেতিয়া মানে ভাবি আছোঁ মানে আই পি এল লৈ এটা থিম কৰি ক্ৰিকেটৰ ওপৰত মানে জড়িত মানে ভাবিছোঁ আমি। তো আই পি এল লৈ আমি সব কৰিছোঁ মানে পেণ্ডেলটো আমি আই পি এল লৈ কৰিছোঁ এটা থিম বুলি। তো সব প্লেয়াৰ তাৰপিছত বেট বল তাৰপিছত গ্লাভছ গ্লাভ কীপেড এইবোৰ দি আমি পেণ্ডেলটো ডেক'ৰেশ্যন কৰিছোঁ আৰু লাইটিং এইবোৰ কৰিছোঁ আমি। না না আমাৰ সব লোকেল, আমাৰ সব লোকেল কাৰিকৰ হয় ইয়াত, আমাৰ সব ডিব্ৰুগড়ৰ মানুহ হয় কাৰিকৰ, লাইটিং আৰু পেণ্ডেল ডেক'ৰেশ্যন সব আমাৰ ডিব্ৰুগড়ৰ হয়। কিহেৰে বনোৱা হৈছে সেইবিলাক? এইবোৰ আমাৰ থাৰ্মকল এইবোৰ দি তাৰপিছত অৰিজিনেল বেটো লগালোঁ আমি, লোকে অৰিজিনেল বল এইবোৰ লগালোঁ, থাৰ্মকল দি বেট লগালোঁ। দুৰ্গা পূজা কমিটি হয় আমাৰ ডিব্ৰুগড়ৰ ফাফিট, ইয়াৰ 1957 স্থাপিত হৈছে আমাৰ, এইটো 65 ইয়াৰ্ছ ৰানিং চলি আছে। আমি এইটোৰ ওপৰত থিম লৈ আছোঁ যেতিয়া আমাৰ আই পি এল যিটো ক্ৰিকেটৰ ওপৰত, ক্ৰিকেটৰ ওপৰত থিম মানে ইন দ্য চেন্স ক'ব গ'লে আজি জগতে ক্ৰিকেট ইজ বহুত গুৰুত্বপূৰ্ণ ইম্পৰ্টেঞ্চ হৈ গৈছে এতিয়া। কেনেকৈ আজি ক্ৰিকেট আমাৰ ওপৰৰ প্ৰজন্মৰ কাৰণে, আমাৰ নিউ জেনেৰেশ্যনৰ কাৰণে, যিটো আমাৰ ভাল ভাল প্লেয়াৰকেইটা ওলাই আছে, প্লেয়াৰ ওলাই কমকৈ চবৰ জগতৰ পৰা প্লেয়াৰ আহি খেলে আমাৰ আই পি এলত, ইভেন কি ইমান নতুনকৈ আমাৰ প্ৰজন্ম যিটো আমাৰ নতুন নতুন প্লেয়াৰ ইণ্ডিয়া টীমৰ পৰা ছিলেক্ট হৈ আছে ভাৰতৰ কাৰণে, যিটো আমাৰ ভাৰতৰ আজি ইণ্ডিয়া চাউথ আফ্ৰিকাৰ খেল হৈ আছে গুৱাহাটীলৈ, আমি আশা কৰোঁ যাতে আমাৰ ভাৰত জয়ী হওক আজি খেলতে। আজি সপ্তমী, আমি মাৰ প্ৰথম পূজন হৈ আছে, আৰু এইটো আমি আশা কৰোঁ যাতে ভাৰতৰ ভাষাৰ ওপৰত আৰু চবৰ আশীৰ্বাদ থাকে, আৰু আমাৰ যাতে চবে দৰ্শক আহি কেনে আমাক থিমটোৰ ওপৰত বেছ কৰি কেনে পেণ্ডেলটো চায়, যাতে আমাৰ ভাল এটা ৰায় দিয়ে, ভাল অপিনিয়ন দিয়ে, যাতে ভাল উদ্দেশ্য কেনেকুৱা লাগিল কেনেকুৱা জনায় আমাক, সেইটোৱে আমি আশা কৰোঁ যাতে আমাৰ দৰ্শকৰ পৰা আমাক আৰু ভিৰ হওক, আৰু দৰ্শক আহক, আৰু চাই থাকক, আমি সেইটোৱে আশা কৰোঁ বুলি।